115 নং মৰাণ বিধানসভা সমষ্টিত বিজেপিৰ মিত্ৰজোঁট দলৰ মনোনীত প্ৰাৰ্থী চক্ৰধৰ গগৈৰ হৈ প্ৰচাৰ চলাই মৰাণৰ হালধিবাৰী বৰপথাৰ চাৰিআলিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মৰাণৰ বিধায়ক তথা মিত্ৰজোঁটৰ প্ৰাৰ্থী চক্ৰধৰ গগৈ সমষ্টিৰ উন্নয়ন আৰু ৰাইজৰ উন্নয়নৰ বাবে বিপুল ভোটত জয়ী কৰাব লাগিব আৰু অসমৰ শত্ৰু কংগ্ৰেছ আৰু AIUDFক নাশ কৰিব লাগিব বুলি কয়। ৰাইজৰ সঁহাৰি দেখি চক্ৰধৰ গগৈক আজিয়ে বিজয় ফুলাম গামোচাৰে আগতীয়াকৈ সম্বৰ্ধনা জনায়। সম্পূৰ্ণ কৰাত বহুত সহযোগিতা আগবঢ়াইছে আৰু আমাক চৰকাৰখন চলোৱাৰ ক্ষেত্ৰতো সমষ্টি ৰাইজে আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে। তাৰ বাবে মই অসমৰ মুখ্যমন্ত্ৰী হিচাপে সমষ্টি ৰাইজৰ শীৰ্ষণত গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এই সমষ্টিটোৰ প্ৰতি মোৰ বিশেষ এটি আন্তৰিকতা আছে, শ্ৰদ্ধা আছে, কাৰণ এই সমষ্টিটোৱে মোক প্ৰতিষ্ঠা দিছিল অসমৰ ৰাজনৈতিক জীৱনত, হয়নে? 2001 চনত বহু সংগ্ৰাম কৰি, বহু কষ্ট স্বীকাৰ কৰি মৰাণ সমষ্টিৰ ৰাইজে নিজৰ গাঁঠিৰ ধৰণ ভাঙি মূৰৰ ঘাম মাটিত পেলাই বোকা পানী গচকি এই অভাজনক বিধায়ক হিচাপে নিৰ্বাচিত কৰিছিল, এই কথা মই পাহৰিব নোৱাৰোঁ। গতিকে মই সমষ্টিৰ ৰাইজৰ প্ৰতি শ্ৰদ্ধা জনাই মই তেখেতসকলক আহ্বান জনাইছোঁ, পুনৰ চক্ৰধৰ গগৈক নিৰ্বাচিত কৰক আৰু সমষ্টিৰ উন্নয়নৰ দায়িত্ব ৰাজ্য চৰকাৰে ল'ব। সজাগ সচেতন বুলি আগন্তুক দিনত জাতীয় স্বার্থ সম্পূর্ণরূপে সুরক্ষিত করার স্বার্থত আপনার সকলে ভারতীয় জনতা পার্টিক ভোট দি জয়যুক্ত করা এই সকলের হয়ে আগন্তুক দিনত জাতি নাতি ভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য সভ্যতা ঐতিহ্য রক্ষা করার ভাবে আগন্তুক দিনত রাইজর হয়ে সম্পূর্ণরূপে শক্তিশালীভাবে যুঁজ দিয়ে যাব। গতি সেই লক্ষ্য পূরণ করার ভারতীয় জনতা পার্টি দ্বিতীয়বারের ভাবে শাসনের গাদি দখল করার নিমিত্তে রাইজের সহযোগিতা প্রার্থনা জানাইছে। মই এঠাইরপা আন ঠাইলে গৈছো অসমৰ ৰাইজৰ আশীর্বাদ বিচাৰি। এই আশীর্বাদ যাত্রাত পঞ্চদায় ৰাইজ আপোনালোকে সহায় কৰক, আপোনালোকৰ সহযোগিতা অবিহনে কেতিয়াও আমি ক্ষমতা দখল কৰিব নোৱাৰো। আমাৰ ক্ষমতা দখল কৰাৰ উদ্দেশ্য আমি নিজক নিজে প্রতিষ্ঠা কৰা নহয় ৰাইজ, আমাৰ লক্ষ্য সমাজখনক প্রতিষ্ঠা কৰা, সমাজখনক শক্তিশালী কৰা। যোৱা 5 বছৰ কাৰ্যকালত ৰাইজ আপোনালোকে আগবঢ়োৱা সহযোগিতাৰ বাবে আমি অসমৰ পথত সমন্বয়ে গঢ় দিবলৈ সক্ষম হ'লোঁ। চবেৰে চাম অংশকাৰ আদৰ্শৰে অসমৰ ভৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈৰৱক একাকাৰ কৰিলোঁ আৰু অসমৰ মহিলাসকলক সবলীকৰণ কৰাৰ বাবে আত্মসহায়ক গোটৰ যোগেদি আমি তেখেতসকলক জয়যাত্ৰা অব্যাহত ৰখাৰ বাবে উদগনি দিলোঁ। যুৱকসকলক স্বয়ং আঁচনিৰ যোগেদি কৰ্মোদ্যোগী কৰাৰ প্ৰয়াস কৰিলোঁ, বৃদ্ধ বিধৱাৰ পেঞ্চন প্ৰৱৰ্তন কৰিলোঁ আৰু শ্ৰমিক ৰাইজক বিভিন্ন আঁচনিৰ যোগেদি শক্তিশালী কৰাৰ প্ৰয়াস কৰিলোঁ, খেতিয়ক ৰাইজক আমি বিশেষ সুবিধা প্ৰদান কৰিলোঁ। এনেধৰণে সমাজে বৃদ্ধ বৃদ্ধা বিধৱা দিব্যাং খেতিয়ক শ্ৰমিক যুৱক যুৱতী সকলো শ্ৰেণীকে শক্তিশালী কৰাৰ যাত্ৰা যোৱা 5 বছৰে সততা নিষ্ঠাৰে ভাৰতীয় জনতা পাৰ্টিৰ লোৱা উদ্যোগৰ বাবে আজি অসমৰ পৰিৱৰ্তনৰ দৃশ্য ৰাইজৰ চকুত লগা হৈছে। রাইজে সেই পরিবর্তনের দৃশ্যপাত আজি প্রত্যক্ষ করবলে সক্ষম হয়েছে। সততা নিষ্ঠারে কাম করলে নিশ্চিতভাবে সমাজখানে আনন্দ পায় আর সেই কাম ভারতীয় জনতা পার্টিয়ে যা 5 বছরে করার বাবে আজি ভারতীয় জনতা পার্টি ক্ষেত্রত রাইজর আস্থা আর বিশ্বাস বৃদ্ধি পাইছে। প্রমচন্দা রাইজ, মই আর বেশি দীঘলে বক্তব্য নিদিও, আপনাদের কেবল এটি অনুরোধ জানাইছো, যাবার নির্বাচনত আপনাদের কিমান ভোটত চক্রধর গগৈ জিকাইছিল কব পারিবনে? 16,000 ডিফেন্স, হয়নে? মোট ভোট কিমান পাইছিল চক্রধর গগৈ? 52,000। আর মৰাণ সমষ্টির ভোটার সংখ্যা কিমান? 1,37,000। 1,37,000 ভিতর প্রমচন্দা রাইজ আপনাদের মোক একটা প্রতিশ্রুতি দিব লাগবে, এবার চক্রধর গগৈ কিমান ভোট দিব কোকসুন? ১৩৭,০০০ ভোট আছে, ভাবি লৈছে যে 90% পুলিং হব, 90% হলে কিমান হব চক্র? 90,000 আর এফালে 37,000, 3×36 কিমান হব? 1,20,000 যদি ভোট পুল হয় ইয়ার ভিতর কিমান ভোট দিব সকলে?
1,10,000 राइस अपना भानुमति प्रदान कर 1,10,000 सब राइज गणतंत्र राइजे सर्वोच्च शक्ति राइजर प्रतिश्रुति मूल मंत्र प्रम सोना राइज अपना आज सकते सकोक आगंत दिन 1,10,000 भोट दी पे विपुल भोटक जयुक्त कर दिशपुर मर्यादा सहकार प्रेरण कर आज अपना संकल्प ग्रहण कर प्रतिश्रुति ऊपर भित्ति मैं मुख्यमंत्री हिसाब से चक्रधर गगोई कान्धत एन गामोसा मैं पिंधा दी गामोसाखने की कब गामोसाखने कब जो चक्रधर गगोई एक बार निर्वाचन विपुल भोटक जयी हमने हमने गए आप राइज आपन कि प्रतिश्रुति दी एक्टर प्रतिश्रुति पालन कर आगते सरकार प्रतिश्रुति दिए यार कि राइजे प्रतिश्रुति दी है गति के मैं अपने ऊपर आस्था विश्वास रखी पे राइज आप राइज आपन सकते जयधनी दिया सकल गगोई नाम सकल गगोई धन्यवाद।